হে দ'ষ্ট সেই অসমত বস্তুবিলাক কিয় এনেকুৱাহে মানে মানে এইটো এটা সৰু ভিডিঅ' মই আছোঁ বাহিৰত তো অসমত নিউজবিলাক চাই আছোঁ অনলি বাল্য বিবাহ যি বৰ্তমান চলি আছে এইটো বুলি নহয় মানে কি অসমত এটা বস্তু এটা ঢৌত চলে তাৰপিছত আৰু নোহোৱা হৈ যায় মই কোনো কম্পেৰিজন কৰা নাই কিন্তু যদি বাহিৰৰ ঠাইৰ লগত বা যিকোনো ইয়াত মই মালয়েছিয়াত আছোঁ মালয়েছিয়া বা য'তে ঠাইৰ লগত কম্পেয়াৰ কৰে তাত এটা ল আনে আৰু সেই লটো চলি গৈ থাকে চিৰদিনলৈকে যে ধৰক ইয়াত যদি আজি এটা যদি কিবা যদি এটা আইন আইন আনে যে সকলোৰে ঘৰে ঘৰে আইজোং চাউল খাব লাগিব এটা প্ৰকাৰৰ চাউল সেই বস্তুটো সিদিনাৰ পৰা চলিয়েই গ'ল আৰু কিন্তু আমাৰ তাতে কি যদি এই লটো আনে যে এই টাইপৰ চাউলটো খাব লাগিব আমাৰ অসমত দুইদিনমান যোনে নাখায় তাক গ্ৰেপ্তাৰ কৰিব এটা যচ টাইপত চলে মানে আৰু সেই দুইদিনমান যোৱাৰ পিছত পিছত আৰু যোনে খাই যদি গম পাই গ্ৰেপ্তাৰ কৰিব মানে সেই ট্ৰেণ্ডটো কমি যায় কেইদিনমান কি হ'ল অসমত দেখা পালোঁ এই মাটিৰ যি দাল আছে মাটিৰ দালালবিলাকক গ্ৰেপ্তাৰ কৰিলে কিন্তু এতিয়া সেইটো নিউজ নাই গৰু চূৰ নেকি এনেকুৱা কিবা আহিছিল মানে বস্তুটো ৰেগুলাৰ কিয় চলি নাযায় মই সেইটো কথা বুজি নাপাওঁ এটা ঢৌত কিয় চলে যেনেকৈ ট্ৰেণ্ডিঙত থাকে কিছুমান বস্তু আমাৰ তাতে সেই ট্ৰেণ্ডিঙত চলিব পৰা শ্বাহৰুখ খানৰ পাঠান এতিয়া এইটো ট্ৰেণ্ডিঙত চলা বস্তু চলিছিল দুদিনমান নিউজ চুজ পুৰা আহিল চিনেমা গুচি গ'ল চেছ ডক্টৰ বেজবৰু ট্ৰেণ্ডিঙত চলি আছে চিনেমা গুচি যাব চেচ কিন্তু আইন কানুন এইবিলাক বাৰু ট্ৰেণ্ডিঙত চলা দুই দুইদিনীয়া বস্তু নেকি এইবিলাক হা এতিয়া ধৰক আমাৰ মানে মাইণ্ডটো এনেকুৱা নাই কি ভাৰতখনত নাজানো এই ধৰক স্বচ্ছ ভাৰত অভিযান দুইদিনমান পূৰা চলিছিল এতিয়া বাৰু নিউজ চুজে দেখেনে ক'ৰবাত স্বচ্ছ ভাৰত অভিযান এইটো ট্ৰেণ্ডিঙত চলা বস্তু নাছিল আমি ভাৰতখন চাফা কৰিব লাগে সদায় কাৰণেই এইটো এইটো সদায় কাৰণে এইটো এনেকুৱা নহয় যে দুইদিনমান পূৰা য'ত উঠিল স্বচ্ছ ভাৰত অভিযান কিবা কিবি আৰু তাৰপিছত নাই আৰু না বেনাৰ পোষ্টাৰ দেখিব না কিবা আছে বৰ্তমান জি টুৱেণ্টিৰ কাৰণে গুৱাহাটীখন পূৰা চিকচিকা কৰিছে তাৰপিছত জি টুৱেণ্টি গুচি যাব গুৱাহাটীত চিকচিকাটো চাফাটো নোহোৱা হৈ যাব এনেকুৱা বস্তু নহয় না এইবিলাক চিষ্টেমৰ ওপৰত ভৰসা কৰিতো আমি চলি আছোঁ না এখন দেশৰ নাগৰিকে সেই দেশখনৰ ল আইন কানুন এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি জীৱনটো চলি আছে যদি এইখিনি বস্তু ষ্টেবুল নহয় যদি বতৰৰ ফলৰ দৰে হয় যে আমুৰ বতৰ আম খাওঁ অমুকৰ অমুক ল আহিছে অমুকৰ বতৰ অমুক এটা হ'ব তাৰপিছত আৰু নোহোৱা হৈ যাব এনেকুৱা হ'লেতো আমি মানে কে কেতিয়া কেনেকৈ ডেভেলপমেণ্ট আশা কৰিব পাৰিম এনেকুৱা হ'লে য'ত আইন কানুনখিনি ষ্টেবুল নহয় য'ত ট্ৰেণ্ডিঙত চলে আইন কানুনো যিখন দেশৰ ভাবি চাওক মই বেয়া বুলি কোৱা নাই ভাৰত আমাৰ ভাৰত মহান কিন্তু অনলি আমাৰ ভাৰত মহান বুলি ক'লে নহয় নহয় এতিয়া বাল্য বিবাহ আইনটো এইটোতো বহুত আগৰে আইন সেই আগৰ পৰা বস্তুটো কিয় নাছিলে এতিয়া হঠাৎ যে বস্তুটো আহি গ'ল এনেকৈ যদি এনেকুৱা হ'লহেঁতেন যে জানুৱাৰীৰ এক তাৰিখে বাল্য বিবাহ আইনটো আনিছে চৰকাৰে দুই তাৰিখৰ পৰা বাল্য বিবাহৰ ওপৰত সেই দুই তাৰিখৰ পৰা যোনে বিয়া পাতে তাকে সেই কৰা হৈছে কিন্তু এইটো বহুত আগৰ বস্তু সেই আগৰ বস্তুটো আগৰ পৰা কিয় নকৰে হঠাৎ এটা ট্ৰেণ্ড বস্তু এটা আহি যায় তাৰপিছত আৰু নোহোৱা হৈ যায় এনেকুৱা হ'লেতো নহ'ব না এতিয়া ড্ৰাগছৰ হওক কিবা হওক কিবা হওক বস্তুবিলাক সদায় কাৰণে কৰিব লাগে আৰু ইমান জোচত নহয় এটা ষ্টেবল বস্তু সদায় কাৰণে কৰিব লাগে যে এইটো সদায় কাৰণে লং লাষ্টিং যে আমাৰ এতিয়া এইখন দেশতে এইখন মালয়েছিয়া এইখন দেশ এই দেশত যদি দেশখনত যদি মই ৰাস্তাত যদি কিবা এটা কৰোঁ এই বস্তুটো এনেকুৱা নহয় যে সেইটো ট্ৰেণ্ডিং চলি আছে কাৰণে মোক সেই কৰিব ৰাস্তাত যদি মই থৈ পেলাওঁ ৰাস্তাত যদি মই হাগি যাওঁ মোক লগালগ গ্ৰেপ্তাৰ কৰিব ইয়াৰ আগতেও কৰিছিল এতিয়াও কৰিব কিন্তু আমাৰ অসমত এটা ট্ৰেণ্ড বৰ্তমান জি টুৱেণ্টি চলি আছে যদি আপুনি গুৱাহাটীৰ ৰাস্তাত ৰাস্তাটো লেতেৰা কৰে এতিয়া আপোনাক ধৰিব পিছত নধৰে নহয় নাই ভাই এনেকুৱা নহয় আশা আছে ভাই কেতিয়ালৈকে অলপমান মানুহৰ মাইণ্ড কেইটাও ষ্টেবল হ'ব আৰু অনলি চৰকাৰক দখ দি লাভ নাই চৰকাৰৰো মানুহেৰে চব মানুহৰ মাইণ্ডটোৱে এনেকুৱা কি গম নাপু